आते बर्थडे लगाए ना तुम तुबा का बिया भी है लगी से बर्थडे का साला तुम आगे कौन है जनो ना इनका बर्थडे कुम्भे पति पो पड़ी से ना कुम्भे पति पो पड़ी वो सितंबर देखूँ मोरो बर्थडे मो बर्थडे हले याद को डांग का पति बोला की बार ना हले ना हाँ बा ये तू बर्थडे पति बोलना बुत मार मन खाई थी दिन बॉस বদনাম নহবলে বোলে জাক জমকতাকে পাতিলে কিন্তু খাবলেই নাপালো সেই বুলি মানুহৰ কথা নকবনি সেইকাৰণে তই এটা যা তা খোৱা তালে যা কি কি বস্তু আছে নাই মুঠতে সব খবৰ কৰি তই মোক ৰিজাল্টটো দি আহি যা যাওঁ যাওঁ পিছে আজি দেউতাক কিন্তু বেলেগ মিছ কৰিছ দেই দেউতাৰ কাৰণে বেলেগ ভাল লাগিলে দেউতা বা আজি দিনটোতো ছুটি পাব নালাগেনে বাৰু এতিয়া ছুটি বিচাৰিছিলে ছুটি নাপালেনো কি কৰিবি আৰু এতিয়া কিবা এই বাৰ্থডেটো এতিয়া মই পাতিছোঁ নে দেউতাই সেইটো পইচা দিছে ইমান চাওঁ বা কিমান টকা খৰচ কৰিছে তোৰ বাৰ্থডে নামত বাৰু কিমান ধুনীয়াকৈ কিমান ডাঙৰকৈ পাতি দিছে বাৰ্থডেটো এতিয়া আহিব নোৱাৰিলি এতিয়া কি কৰিবি আৰু আৰু হ'ব দিয়া তেতিয়াহ'লে মই চেক কৰি হ'ব কি কি বস্তু কমিছে কি কি নাই চব চাই আহিছোঁ ৰবা চাই আছা পুতুকন খানা পুৰা গুলি চলি আছে মুঠতে মানুহে আঙুলি চুপি চুপি তত পোৱা নাই দাদা সেইটোৱে হ'ব লাগে ইমান টকাটো খৰচ কৰিছোঁ এতিয়া বাৰ্থডেটো অকণ ভাল হ'ব লাগে মানুহটো ক'ব লাগে মইতো আপোনাক আগতো কৈছোঁ যে এনেকুৱা এটা বাৰ্থডে পাতিম নাই কোনোবাই পাতিছে নাই কোনোবাই পাতিব পাৰিব সেইটো কিন্তু হয় দেই কিন্তু মানুহে চবে কৈ গৈছে কিন্তু দেই বোলে পুতুকনৰ ভাগৰ বাৰ্থডে কিন্তু পাতিছে আকৌ দাদা পিছে এই বস্তু কিবা কমি হৈছে নি বস্তু খালে একো কম্প্ৰমাইজ নকৰিব কি বস্তু কমি হৈছে মোক কোঠাতে কওক মই পটাপট লৈ আহিছোঁ পুতুকন বাকী বস্তুবোৰতো আছে খালি এই মাংসটো অলপ কমি হৈছে এতিয়া কেচটো কি হয় মাংসটো একদম খাবলৈ পূৰা টেষ্টি হৈছে মানুহে এতিয়া খোজেই নহয় গম পাইছে আৰু অকণমান দিয়ক আৰু অকণমান দিয়ক এতিয়া নিদিওঁ বুলিনো কেনেকৈ ক'বা হয় সেইকাৰণে দি দিছোঁ আৰু সেইকাৰণে অলপ কমি হৈছে আনা যদি সেইটোকে লৈ আহিব পাৰা তেতিয়া দিগদাৰ নহয় তাৰমানে পিছত ঠিক আছে তেতিয়াহ'লে মাংসটোহে অকল কমি হৈছে ন বজেণ্টা হতুৱাই মই মাংসটো কটা মেলাৰ ব্যৱস্থা কৰিছোঁ ৰ'ব ঠিক আছে তুমি মাংসটো কটাৰ ব্যৱস্থা কৰা এই বাকী বস্তুবোৰতো আছে আৰু চালা সেইটো কিন্তু ক'ব লাগিব আকৌ দেই কিন্তু বাৰ্থডেটো কিন্তু তামাম পাতিছে আকৌ বিয়াৰ নিচিনাকৈ পাতিছে সেই পইচা কিমান খৰচ কৰিছে কিন্তু আকৌ দেই ঐ জিগজাগ বজিন্দা কেনে চলি আছে এ নাই কেনেকুৱা লাগিব ন মই ভাবিছিলোঁ বোলো পুতুকনৰ বাৰ্থডে অকণ ভাল লাগিব বৰ চেঁচা লাগি আছে ফূৰ্তি পেন এখন হোৱাহেঁতেন মনটো ভাল লাগিলেহেঁতেন যি এই কুকুৰাকেইটা চমজাই থৈ গ'লা নহয় হ'লা আৰু এই বজিন্দা বেয়া নাপাব এই মানুহ ধেৰ নহয় গম পাইছেনি সেইবোৰক মাত চাত লগাই থাকোঁতেহে দিগদাৰ গৈছে হ'ব বাৰু মই গম পাইছোঁ নহয় জিগজাক বজিন্দা কথা এটা শুন ন মাংসটো কমি গ'ল নহয় গম পাইছেনি এইকেইটাও মাৰি দিব লাগে আৰু তেতিয়াহে তাৰমানে জুৰিবগৈ তোমাৰ আজি যি আজ্ঞা মইতো দা লৈ আছো আৰু বধিবলে সিহঁতকেইটাকো বধি দিয়ক আৰু হে বজেন্দা মই আপোনাক আগতে কোৱা নাই জানো মই এনেকুৱা এটা বাৰ্থডে পাতিম না নাই কোনোবাই পাতিব পাৰিছে নাই কোনোবাই পাতিব পাৰিব আৰু সেইটো গম পাইছো বাৰু খালি তুমি এটা কাম কৰিবা মোৰ গাটো অকমান গৰম লগোৱাৰ ব্যৱস্থাটো কৰিবা আৰু তেতিয়াহে পুতুকনৰ বাৰ্থডে লাগিব নহলে বৰ কিবা সেমেকা সেমেকা লাগি আছে বুজিছা তোমাৰ বাৰ্থডে আৰু ইমান সেমেকা কেনেকে থাকা আৰু হয় ঠিক আছে বাৰু বজেন্দা আপুনি এইকেইটা কাটি কুটি ঠিক কৰি দিয়ক মই আপোনাৰ গাটো গৰম লগোৱাৰ ব্যৱস্থা কৰি আছো ঠিক আছে তেতিয়াহ'লে হা চিন্তা কৰিব নালাগে বাকীবোৰ বস্তু চব ক্লিয়াৰ আছে খালি মাংসটো অকণমান কমি হৈছে তাৰমানে ধৰা মানুহবোৰ আহিছে এতিয়া মাংসটো টেষ্টি হৈছে নাই বোলে আৰু অকণ দিয়ক আৰু অকণ দিয়ক বুলি কৈছে এতিয়া নিদিলেও কথাটো বেয়া হয় নহয় বোলে সেইকাৰণে দি দিছে আৰু মই বোলো দি দিয়ক একো নহয় এতিয়া সেইকাৰণে তাৰমানে মাংসটো অকণ কমি হৈ গৈছে সেইকাৰণে মাংসটো মই এতিয়া বজেন্দা হতুৱাই অলপমান কটোৱাৰ ব্যৱস্থা কৰি থৈ আহিছোঁ আৰু খক একো নাই পুতুকে এনেকুৱা হ'ব লাগে আৰু বোলে কিন্তু এই পুতুকনৰ বাৰ্থডেত কিন্তু বোলে খুৱাইছিলে আৰু দেই সেইষাৰ কথা কিন্তু মনত থাকিব লাগে সেই তেনেকৈ মুঠতে খাব লাগে ইনেওতো খৰচ কৰিছোঁৱেই আৰু মুঠতে সেই তেনেকুৱা হ'ব লাগে আৰু দাদা বাকু দেই পেজেন উঠিছে মই এটা খুলি চাওঁগৈ নহয়
গধূলি গোটেই কেইটা বহি ল'ম। ফুলকন, এই কনচেঞ্চি এতিয়ালৈ অহা নাই? আহি আছে ৰবা, মই তালৈ ফোন কৰিছিলোঁ, এখনি বোলে আহোঁ বুলি কৈছে, তাৰপিছত মাকো ক'লে বোলে ময়ো যাম ৰ, সেইবুলি কোৱা দেখি ৰখি দিলা, একেবাৰে মাক মাকৰ লগত আহিব আৰু। মা, মোৰ বাৰ্থডেত কিন্তু পইচা অলপমান উঠিছে আকৌ দেই। অথনি মই মনে মনে হিচাপ কৰিলোঁ, 8,500 টকাটো উঠিলে, আৰু অলপমান যদি উঠে তেতিয়া মই ধুনীয়া চাইকেল এখনেই পাই যাম। হ'ব দে, কি কিনো কিনি থাকিবি, আৰু মনে মনে থাকোঁ, সেইবোৰ কথা যদি মানুহে শুনে কি বুলি ক'ব পাৰোঁ হে। হাই ফুটুকন ভাইটি, তোমাৰ বাৰ্থডে কেনেকুৱা চলি আছে? এই চালা কামোৰ, ইমান টাইম কি কৈছে, মই অথনি পাৰোঁ কৈছোঁ, আহিব আহিব আহিব, নাই নাই নাই, তই কিমান টাইম হ'ব তই দেখিছনে বাৰু, হা অথনি অহা মানুহ এতিয়া ওলাই আহিছ, চালা মাথা নষ্ট কৰি দিয়া আকৌ দে তই। এই চালা, মইতো অথনি আহিম বুলি ল'লো, মায়ে ক'লে বোলে ৰ বোলে, মই অকলেনো গৈ কি কৰিম, তোৰ লগতে যাম বুলি ৰ সেইবুলি ক'লে, সেইবুলি কোৱাৰ পিছত আৰু মালে ৰখিলোঁ, আৰু তোৰ জানোৱে মাহঁতে ওলাওঁতে মেলোতে কিমান টাইম লগা, সেইবোৰ কৰি থাকোঁতে বহুত টাইম হৈ গ'ল। অ পুতুকন, কনচেক্ট অথনি আহিম বুলি ল'লে, মই বোলো ৰ ময়ো যাম, সেইবুলি কোৱা দেখি আহিম, মোৰ লগত আহি বুলি ৰখি দিলে আৰু। পাপৰি পালোহি ন? পালোহি আৰু বাইদেউ, মিলাই মেলি হলেও ভাল চাইকেল এখন আনিমে মুঠতে। পিছে খানাটো চালা বৈ চালা, খানা চলি আছে, মাংসটো শেষ হৈ গ'লে নগম জানে, আকৌ বজেন দাহঁতো এতিয়া মাংস কটাই আছো, খাই ল'ম খাই ল'ম বৈ।